हेलो स्टूडेंट्स, आज तुम लोग मैं गणित पंचम श्रेणी पाठ नम्बर दुई कुण बुझा गई आसो तुम लोग मनोजोगेरे भिडिओटी चुना रोहन बुझी पालाने आम नयन सर एने कुणर विषय बुझा दी तार पिछर दिन कि गम पाने कुण और समय ऊपर आम आलोचना अलग भल आलोचना मैं तुमक अलग সিদিনাখন মণিয়াৰ জন্মদিন আছিলে আৰু সিদিনাখন জন্মদিনত এটা ঘড়ী গিফ্ট পালে উপহাৰ হিচাপে পালে আৰু ঘড়ীৰ কাটা দুডালে কোন উৎপন্ন কৰা চাই সি আচৰিত হ'ল আৰু পিছদিনা ঘড়ীটো আমাৰ স্কুললৈ লৈ আহিলে আৰু সকলোকে দেখুৱালে আৰু আমি সকলোৱে আচৰিত হৈছিলোঁ কিয় জানানে কিয় ৰুমিবা সিদিনাখন প্ৰাৰ্থনা সভাৰ বেল বাজিল আৰু সকলোৱে আচৰিত হ'লোঁ আৰু দেখিছিলোঁ যে মুনিয়াৰ ঘড়ীৰ কাটা দুডালে সমকোণ কৰিছে আৰু প্ৰাৰ্থনা সভাত ন বজাত আৰম্ভ হ'ল তেনেদৰে আমাৰ ছাৰে যে কৈছিলে সেই কুণ্ডৰ কথাটো সমকোণৰ কথাটো তো ঘড়ীটোত মিলি গ'ল 9টা বজাৰ লগে লগে হয়তো 9 বাজিলে সমকোণ হ'ব তাৰপিছত প্ৰাৰ্থনা সভা শেষ হৈ আমাৰ যেতিয়া প্ৰথম পিৰিয়ড শেষ হ'ল ছাৰ থকাতে আমি ছাৰক ঘড়ীটো দেখুৱালোঁ তেতিয়া আকৌ সকলোৱে দেখা পালোঁ যে ঘড়ীত 10টা বাজে আৰু 10টা বজাতে ঘড়ীটোৰ কাটা দুডালে সমগুণতকৈ সৰু কোন সৃষ্টি কৰিছে এইবোৰ দেখি আমি সকলো আচৰিত হৈছিলোঁ আৰু ছাৰক আমি বিভিন্ন প্ৰশ্ন সুধিছিলোঁ আৰু ছাৰে আমাৰ আখোৱাবোৰ দূৰ কৰাৰ বাবে ঘড়ীৰে মানে হাতেৰে ঘড়ীৰ কাটাকেইডাল ঘূৰাই বিভিন্ন সময়ত বিভিন্ন মানে কোণবিলাক যে সৃষ্টি হৈছে তাৰ বিষয়ে আমাক দেখুৱাই দিছিলে বাৰু তোমালোকে এইটো বুজা নাই বুলি কৈছা ন মুনিয়ে এইটো ঘড়ী কি জন্মদিনত গিফ্ট পাইছে ন উপহাৰ হিচাপে পাইছা আচ্ছা এইটো ঘড়ী তেতিয়া চোৱা মই কেইটামান তোমালোকক এই 9 বজা আৰু 10 বজাৰ বাহিৰেও কেইটামান বেলেগ বেলেগ দেখুৱাইছোঁ প্ৰথমে মই ঘড়ীৰ কাটাকেইডাল দিয়াই নাই এতিয়া মই চাবা ঘড়ীৰ কাটাকেইডাল দি দিম এই ঘড়ীটোত চোৱা ঘণ্টাৰ কাটাডাল 3 থাকিল আৰু মিনিটৰ কাটাডাল যেতিয়া 12 থাকিব এইটো কেইটা বাজিলে 3টা বাজিলে তো এই 3টা বজাত এই ঘড়ীৰ কটাকেইডালে যিটো কোণ কৰি আছে এই কোণটো হৈছে আমাৰ কি কোণ সমকোণ ঠিক তেনেদৰে আমি 3:30 বজাৰ অকণমান যদি বেছি লওঁ ঠিক 3:30 বজাৰ হ'লে তোমালোকৰ সময়টো নিমিলিব মানে সমকোণ নহ'ব কিন্তু 3:30 বজাতকৈ অকণমান বেছি হৈ গ'লে এইটো সমকোণ হৈ যাব ঘণ্টাৰ কাটা আৰু মিনিটৰ কাটাই সমকোণৰ সৃষ্টি কৰিব ঠিক আছে সমকোণ বুজি পালা ঠিক তেনেদৰে কিছুমান সমকোণতকৈ ডাঙৰ কোণ সৃষ্টি কৰে সেইটো চাওঁ আহোঁ আমি এতিয়া কেইটা বাজিছে 5 বজা নাই ঠিক 5 বাজিবলৈ 16 মিনিটমান বাকী আছে সেই 5 বাজিবলৈ 16 মিনিট থকাটোত কি হ'ব এইটো দেখিছা এই কোণটো যিটো কোণ কৰিছে ঘড়ীটোৰ কটা দুডালে সেইটো হৈছে সমকোণতকৈ ডাঙৰ অৰ্থাৎ আমি পঢ়িছোঁৱেই কালি এইটো হৈছে কি আমাৰ স্থূলকোণ হয়নে সমকোণতকৈ ডাঙৰ হ'লে স্থূলকোণ ঠিক তেনেদৰে আমাৰ যদি সমকোণতকৈ সৰু কোণ হয় এতিয়া কেইটা বাজিছে 11:30 হয়নে এই 11:30 বাজিলে আমাৰ সমকোণতকৈ সৰু হ'ব এইটো হ'ব সূক্ষ্মকোণ তো বুজি পাইছা নিশ্চয় তোমালোকে যে এনেদৰে আমি সূক্ষ্মকোণ সমকোণ আমি ঘড়ীৰ কাটাৰ সহায়ত আমি কি কৰিব পাৰোঁ বাছি উলিয়াব পাৰোঁ তো এনেদৰে আমাক ছাৰে বুজাই দিছিলে আৰু এনেকৈ 24 পৃষ্ঠাত থকা ঘড়ীবিলাকত আমাৰ সমকোণ হোৱাকৈ সময়ৰ ঘড়ীৰ কাটাবোৰ আঁকিব দিছে সমকোণ হোৱাকৈ বিভিন্ন সময়ত সমকোণ হোৱাকৈ ঘড়ীৰ কাটাবোৰ আঁকিব দিছে তো ক্লাছ 5ৰ ষ্টুডেণ্টছ তোমালোকেও নিশ্চয় শুনি আছা এইখিনি আমাক ছাৰে কৰিব দিছে নয়ন ছাৰে গতিকে তোমালোকেও এইখিনি কৰিবা নেক্সট চোৱা নেক্সট এইখিনি 25 পৃষ্ঠাত একেবাৰে ওপৰত আছিলে যে তলৰ ঘড়ীবিলাকত এক সমকোণতকৈ সৰু কোণ সৃষ্টি কৰা ঘড়ী কাটা দুডাল আঁকা আৰু লগতে সময়টো লিখা তলত সময়টো লিখিব দিছে আৰু আঁকি কিনে এক সমকোণতকৈ সৰু আৰু তোমালোকে তেনেকৈ 4টা এক সমকোণতকৈ ডাঙৰ ঘড়ী আঁকিবা ঠিক আছে ৰহন তুমিও কৰিবা হ'ব ইয়াতে ঘড়ী কেইটামান দিয়া আছে 8টা ঘড়ী দিয়া আছে এই ঘড়ীকেইটাৰ কোনটো ঘড়ীয়ে কি কোণ কৰিছে সমকোণ নে সূক্ষ্মকোণ নে স্থূলকোণ সেইটো লিখা আৰু ঘড়ীৰ সময়বোৰ লিখা
একেলগে আমাৰ দুটা বস্তু হৈ যাব এটো তোমালোকে লিখি গ্রুপত ছাৰক পঠিয়ে দিবা ঠিক আছে ওকে নেক্সট ইয়াৰ পিছত ছাৰে আমাক আৰু কিছুমান কোনৰ মানে কাগজত কোন বনাবলৈ শিকাইছিলে আৰু কোনমান যন্ত্ৰৰ সহায়ত কোন জখিবলৈ আমাক শিকাইছিলে সেইটো আমি কেনেকৈ কৰিছিলোঁ মই তোমাক কওঁ আহাৰহন বৰ্গাকৃতিৰ কাগজ দেখিছা মই ৰঙা যে ভাঁজ কৰি দিয়া আছে ইয়াতে আমি কি কৰিম ভাঁজ কৰি ভাঁজ লগাই দিম কাগজখন কাগজখন যেতিয়া আমি ভাঁজ লগাই দিম অৰ্থাৎ ওপৰৰ মূৰটো তললৈকে আমি যেতিয়া লৈ আহিম তেতিয়া কাগজখন এনেকুৱা হৈ যাব দেখাত তাৰপিছত কি কৰিম মই আকৌ এইকেইটা ভাঁজ কৰিব দিয়া হৈছে আমাক কিতাপত দিয়াই আছে নিচা এটা ৰঙা দাগ দিছে তাৰপিছত মাজেৰে আৰু এটা ৰঙা দাগ দিলোঁ আৰু কাষেৰে আৰু এটা ৰঙা দাগ দিলোঁ এতিয়া এই যে দুটা ছাইডত যে আমাৰ আছে মই এইটো অকণমান দেখুৱাই দিছোঁ তোমাক চোৱা এইটো ভাঁজ আৰু এইটো আমি ভাঁজ লগাই দিলোঁ দেখিছা কেনেকুৱা দেখা গ'ল দেখিলা এইবাৰ আমি কি কৰিম আকৌ ইয়াৰে বিপৰীত যিটো মূৰ আছে এই মূৰটো আমি ভাঁজ লগাই দিম এই মূৰটো ৰাইট ছাইডত থকা মূৰটো এইটো মূৰ যেতিয়া আমি ভাঁজ লগাই দিম ইয়াক কেনেকুৱা দেখা যাব এনেকুৱা হৈ গ'ল তো ইয়াৰ পৰা আমি কি পালোঁ কোণ পাই আছোঁ হয়নে কোনকেইটাৰ আকৃতি কি হ'ল চেঞ্জ হৈ গৈ আছে সলনি হৈ গৈ আছে এতিয়া চোৱা আমাৰ যিটো বাওঁফালৰ ভাঁজ মানে আছে ভাগ আছে সেই ভাগটো আমি কি কৰিম এইবাৰ সোঁপিনৰ যিটো ভাগ আছে তাৰ ওপৰত আকৌ জাপি দিম মাজত যিটো আমি ৰঙা দাগ দিছোঁ সেই দাগটোৰে দিলোঁ মই জাপি এতিয়া চোৱা এতিয়া কি হৈ গ'ল এইটো এটা এই যিটো কোণ মই হালধীয়া দাগ দি দিছোঁ দেখিছা এই যিটো কোণ হৈছে এই কোণটোৰ মান হ'ব আমাৰ কিমান 45 ডিগ্ৰী দেখিছা ইয়াক কি বুলি কোৱা হয় ডিগ্ৰী বুলি কোৱা হয় এটা সমকোণত থাকে তাৰমানে কিমান 90 ডিগ্ৰী আৰু এই যিটো কাষত যিহেতু আমি বৰ্গ লৈছিলোঁ তো বৰ্গ লোৱাৰ কাৰণে ইয়াৰ দুয়োটা বাহু সমান ছাইডৰ গতিকে ইয়াৰে প্ৰত্যেকটো কোণ এইটো কোণো আৰু ওপৰৰ কোণটো 45 ডিগ্ৰী হ'ব তো গম পালে তোমালোকে নেক্সট আমি আৰু এটা কৰি চাওঁ আহা এনেদৰে আমি আৰু এখন কাগজ ল'লোঁ এইবাৰ আমি আয়তাকাৰৰ কাগজ লৈছোঁ আগৰখন আমি কি লৈছিলোঁ বৰ্গাকৃতিৰ কাগজ লৈছিলোঁ এইবাৰ আমি আয়তাকাৰৰ কাগজ লৈছোঁ আয়তাকাৰৰ কাগজখনতো আগৰ নিচিনাকৈ আমি মাজেৰে কি কৰিম ভাঁজ কৰি দিম দুটা বৰ্গ পাই যাম আমি এতিয়া কি কৰিম আগতে আমি একদম কোণীয়া কোণীকৈ ভাঁজ দিছিলোঁ কিন্তু এইবাৰ আমি কি কৰিম কোণীয়া কোণীকৈ ভাঁজ নকৰি মাজৰ পৰা আমি কোণ কৰি আৰু এই এতিয়া দেখিছা মই দাগ দি দিছোঁ যে এনেদৰে একেবাৰে কোণাটোলৈ নাযায় কোণাটো আমি পাৰ হৈ আহি মাজত ঠিক মাজতো নহয় অলপ কাষতে আমি ভাঁজ কৰি দিম চোৱা আমি প্ৰথমে এটা ফাল লৈ লৈছোঁ ভাঁজ এইটো ফাল আমি সোঁহাতৰ ফালটো আমি ভাঁজ কৰি দিছোঁ কেনেকুৱা দেখি চাই লোৱাচোন তোমালোকে তাৰপিছত আমি বাওঁফালৰটো ভাঁজ কৰিম তো দেখিলে আমি সোঁহাতৰটো ভাঁজ কৰি দিলোঁ দেখা তেনেকুৱা হৈ গ'ল নেক্সট আমি কি কৰিম এইবাৰ বাওঁহাতৰটো আমি ভাঁজ কৰি দিম বাওঁপিনৰটো আমি এতিয়া এই যিটো ৰঙা দাগ আছে এই দাগে দাগে আমি ভাঁজ কৰি দিম এইটো ভাঁজ কৰি দিলোঁ এবাৰ এইটো ভাঁজ কৰিম ঠিক আছে এইটো দেখিলে তোমালোকে এনেদৰে আমাৰ যেতিয়া ভাঁজ হৈ গ'ল ভাঁজ হোৱাৰ পিছত আমি ইয়াতে কোণ দেখা পাম দেখিছা প্ৰথমে আমি এটা কোণ লৈছোঁ একেবাৰে ওপৰত যিটো আছে মই হালধীয়া দাগ দি দিছোঁ এই কোণটোৰ মান কিমান হ'ব এই কোণটোৰ মান হ'ব 60 ডিগ্ৰী ঠিক আছে আৰু এটা কোণ পাম যিটো আমি ৰঙা আঁচ যে মাজেৰে টানিছোঁ অৰ্থাৎ ইয়াক যদি আমি আৰু এটা ভাঁজ কৰি দিওঁ তেতিয়াহ'লে ই হৈ যাব কিমান ডিগ্ৰী এই যিটো কোণ হ'ব আমি যদি ইয়াক আৰু এটা ভাঁজ কৰি দিওঁ তেতিয়াহ'লে এই কোণটো হ'ব এই কোণটোৰ মান হ'ব 30 ডিগ্ৰী 30 গতিকে এইটো হ'ব আমাৰ 30 ডিগ্ৰী কোণ তো এনেদৰে আমি কি কৰিব পাৰোঁ কাগজেৰে তোমালোকে এইটো ঘৰত প্ৰেক্টিচ কৰিবা বনাই মোক ভিডিঅ' হওক বা তোমালোকৰ ফটো হওক মোক পঠিয়াই দিবা ঠিক আছে নেক্সট আমি চাওঁ এইবাৰ কোনমান যন্ত্ৰৰ লগত চিনাকি হওঁ আহা তো কোনমান যন্ত্ৰ তোমালোকক মই আগতে দেখুৱাইছোঁৱেই তথাপিতো আমি আকৌ এবাৰ এই কোনমান যন্ত্ৰৰ সহায়ত কেনেদৰে আমি কি কৰিব পাৰোঁ সেইটো আমি চাওঁ আহা তো কোনমান যন্ত্ৰ এইটো দেখিছা তোমালোকে এই কোনমান যন্ত্ৰত এটা অনুভূমিক ৰেখা থাকে চাবা মই এটা সেউজীয়া ৰেখা টানি দিম একেবাৰে তলত চাবা দেখিছা
সেউজীয়া ৰেখাডালেই হৈছে নীলা কালার হৈছে ন নীলা কালার এই ৰেখাডালৰ নাম হৈছে এই ৰেখাডালৰ নাম হল অনুভূমিক ৰেখা মনত থাকিব অনুভূমিক না একচুৱেলি অনুভূমিক হ'ব লাগিছিলে এই ৰেখাডালৰ নাম হৈছে অনুভূমিক ৰেখা নেক্সট এই যিটো একদম সোমাজত থকা যিটো বিন্দু এই বিন্দুটোৰ নাম হৈছে কেন্দ্ৰবিন্দু ঠিক আছে এই বিন্দুটোৰ নাম হৈছে কেন্দ্ৰবিন্দু আৰু ইয়াতে কি থাকে আমি যেনেকৈ দিশ প্ৰস্থ উচ্চতা আদি জুখিবৰ কাৰণে স্কেল ব্যৱহাৰ কৰিছিলোঁ বা ফিতা ব্যৱহাৰ কৰিছিলোঁ তো আমি জ্যামিতিত কিছুমান কোণ ব্যৱহাৰ মানে জুখিবৰ কাৰণে আমি কোণমান যন্ত্ৰ ব্যৱহাৰ কৰোঁ গম পাইছা আৰু ইয়াতে কি হয় কিছুমান ঘূৰণীয়া এই স্কেল এই ইয়াতো স্কেলৰ নিচিনাকৈ আছে আমাৰ ঘূৰণীয়া স্কেল ইয়াতে আমাৰ শূন্যৰ পৰা এশ আছিলৈ কিছুমান দাগ কটা থাকে তোমালোকে এইবোৰ গণি চাব পাৰা এই দাগবোৰ যিবোৰ কটা আছে ইয়াৰে এটা সৰু সৰু এটা ঘৰক কি সূচায় এক ডিগ্ৰী সূচায় ইয়াক কি বুলি কোৱা হয় ডিগ্ৰী বুলি কয় এক ডিগ্ৰী এটা সৰু ঘৰক আৰু সৰু ঘৰবোৰক আমি নাম মানে হেৰি কৰা নাই তোমালোকৰ স্কেলবিলাকতো যেনেকৈ মিলিমিটাৰৰ ঘৰবিলাকক নামাকৰণ নকৰি কি কৰিছে চেণ্টিমিটাৰত এক দুই কৰি দি গৈছে ঠিক তেনেকৈ ইয়াতো আমাৰ দহত গণনা কৰা হৈছে শূন্যৰ পিছত দহ বিছ ত্ৰিছ এনেকৈ আছে কিন্তু ইয়াতে ইয়াতে এটা বস্তু মন কৰিবা যে কোনমান যন্ত্ৰপাতত দুই ধৰণৰ মাপনি দিয়া থাকে এটা হৈছে শূন্যৰ পৰা এশলৈ থাকে আনটো এশ আশীৰ পৰা শূন্যলৈ থাকে দেখিছা নিশ্চয় তোমালোকে তো আমি কোনমান কোনমানৰ কোনফালৰ পৰা পঢ়িম সেয়া নিৰ্ভৰ কৰিব আমাৰ কোনটোত আমি কেনেকৈ কোনটোৰ কোনমান যন্ত্ৰটো বহুৱাওঁ বুজি পাইছা আমাৰ কেনেকৈ মই তাৰ বাবে তোমালোকক কোনমান যন্ত্ৰৰ সহায়ত কোন কেনেকৈ আঁকিব লাগে সেইটো দেখুৱাই দি আছোঁ চাবা তোমালোকে আমি কি কৰোঁ কোনমান যন্ত্ৰৰ সহায়ত কেনেকৈ আমি ডিগ্ৰীত আমি মাপবোৰ পাওঁ সেইটো আমি চাওঁ আহা তো তোমালোকৰ কিতাপত এনেধৰণৰ ছবি দিয়াই আছে বাহু দুটা বাহু লগ লাগি কোণ হয় শীৰ্ষবিন্দুটো হৈছে কোণ আৰু ইয়াক আমি কেনেদৰে জুখিম তাৰ বাবে আমি লৈ লৈছোঁ প্ৰথমে এটা বাহু তাৰপিছত আৰু এটা বাহু লৈছোঁ এই দুয়োটাই কিন্তু বাহু হয় কিন্তু আমি ইয়াক নামাকৰণ কৰিম আৰু এইটো এটা কোণ হয়নে দুটা বাহু লগ লাগি এটা কোণৰ সৃষ্টি হৈছে তো এইটোৱে হৈছে আমাৰ যদি আমি ইয়াত যদি কোনমান যন্ত্ৰ বহাওঁ কোনমান যন্ত্ৰৰ কেন্দ্ৰত বিন্দুটো ইয়াতে বহুৱাব লাগিব আৰু এই বাহুডালত বহুৱাব লাগিব আমি অনুভূমিক ৰেখাডাল ঠিক আছে ইয়াতে বহুৱাব লাগিব অনুভূমিক ৰেখাডাল আৰু যিটো হেৰি আছে তাত বহুৱাব লাগিব আমি কেন্দ্ৰ বিন্দুটো এইটো হৈছে বাহু নেক্সট আমি আৰু এইটো কোণ এতিয়া আমি ইয়াতে কোনমান যন্ত্ৰটো বহুৱাই দিম তো চোৱা কোনমান যন্ত্ৰটো এনেদৰে আমি বহুৱালে নহ'ব যিটো আমাৰ কেন্দ্ৰবিন্দু আছে কেন্দ্ৰবিন্দুটোত কেন্দ্ৰবিন্দু বহুৱাব লাগিব আৰু অনুভূমিক ৰেখাত অনুভূমিক ৰেখা বহুৱাব লাগিব তো চোৱা মই নেক্সট বহুৱাই দিম দেখিছা কেন্দ্ৰবিন্দুত কেন্দ্ৰবিন্দুটো বহুৱাইছোঁ আৰু অনুভূমিক ৰেখাত অনুভূমিক ৰেখা বহুৱাইছোঁ আৰু ইয়াৰ কোণৰ মান হৈছে দেখিছা তোমালোকে ষাঠি ডিগ্ৰীত শূন্যৰ পৰা যদি তোমালোকে চাই যোৱা তো শূন্যটো ক'ত আছে তো চোৱা যন্ত্ৰ প্ৰথমে জুখিবলৈ দিয়া কোনটোৰ শীৰ্ষবিন্দুটো কোনমান যন্ত্ৰত আমি লগাই ল'ব লাগে তাৰপিছত এটা বাহুৰ কোনমান যন্ত্ৰ অনুভূমিক ৰেখা দেখিছানে এটা বাহু আমি যিটো অনুভূমিক ৰেখা বুলি লিখি ৰাখিছিলোঁ সেই বাহুটোত আমি মিলাই দিছোঁ এতিয়া চোৱা তোমালোকে কোনটোৰ আনটো বাহু কোনমান যন্ত্ৰটোৰ কোনটো দাগৰ লগত মিলি গৈছে দুটা দাগ আছে হয়নে এটা আছে ষাঠি আৰু এটা আছে এশ বিছ এতিয়া আমি কোনটো ল'ম এতিয়া তোমালোকে তাৰ কাৰণে কি কৰিব লাগিব জানানে প্ৰথম বাহুটোলৈ মন কৰিব লাগিব তো প্ৰথম বাহুটো স্পৰ্শ কৰা মানটো তলত আছে নে ওপৰত আছে শূন্য আমি শূন্যৰ পৰা আৰম্ভ কৰিম তো শূন্যটো ক'ত আছে তলত আছে নে ওপৰত আছে তলত আছে শূন্যটো গতিকে আমি যিটো বাহুৰে আমাক কোণৰ মান দিব সেই বাহুটোৰ আমি তলৰ মানটো ল'ব লাগিব তলত কিমান আছে ষাঠি গতিকে আমি তলৰ ফালৰ পৰা পঢ়িম গতিকে এইটো তলত আছে ষাঠি গতিকে ইয়াৰ মান হ'ব ষাঠি ডিগ্ৰী এইটো সদায় মনত ৰাখিব তোমালোকে এশ বিছ লিখি নিদিবা এইটো হ'ব ষাঠি শূন্যটো ক'ত আছে চাবা অনুভূমিক ৰেখাত লাগি থকা শূন্যটোৰ পৰাহে গণিবা ঠিক আছে নেক্সট চোৱা এইটো হ'ল আমাৰ ষাঠি
ডিগ্রি ডিগ্রিটো এনেকো এটা শূন্যর দরে লিখে আর উপরের ফালের পরা লিখে আছে ইয়াতে। তারপর তোমালোকর কিছু করব লোকা থাকিব, তারপরে মানে কই দিছ আমার কোনমান যন্ত্রটা তোমালকে ফুলতেও কেউ এনেক নবহুবা। আমি কেতিয়াবা এনেক বহুও, কেন্দ্রবিন্দুটো বহুয়া নাই আর অনুভূমিক রেখা যেটো আছে সেই রেখাও আমার কোনমান যন্ত্রট বহা নাই, তো এনেকে বহুয়ালে আমার উত্তরটা নিমিলিব, দেখেছে ষাঠিত মিলা নাই গই, হয়নে আঠাৱন্ন মান হয়েছে, গতি এই শুদ্ধ উত্তর নহব আমার। নেক্সট চা, এটা যদি আমি এনেক বহুয়াই দিও, কেন্দ্রবিন্দুটো বহিছে কিন্তু আনুভূমিক রেখাডাল বহা নাই, এটা পঁচপন্ন মানেই হয়েছে গই, অর্থাৎ আমার উত্তরটো শুদ্ধ নহব। তো কেন্দ্রবিন্দুও বহিব লাগিব, আনুভূমিক রেখাও আমার বহিব লাগিব, তেনেদরেও আমি নহব ভুল। আর কেতিয়াবা আমার আনুভূমিক রেখাত আমি রাখিব পারো কিন্তু কেন্দ্রবিন্দুটো মিলা নাই, তৃতীয় আমার মিলা নাই, দেখেছে না আকৌ পঁচপন্ন ডিগ্রিত গিয়ে মিলিছে, কিন্তু এই আমার কোণর মানটা হব ভুল মান, গতি এই তোমালে মনত রাখিবা। আর তোমালোকর পৃষ্ঠা নম্বর আঠাইশ আর উনত্রিশত কিছু তোমালোকর হোমওয়ার্ক আছে, এইখানে তোমালে করবা, ঠিক আছে? তেনেদরে আমার অঞ্চলে কোনবোর কোনমান যন্ত্রের সহায়ত জোখি আমাক করব জোখিবলে শিকাইছিল, আর ইয়ার পিছত আমাক আমার কিতাবত থকা 23 পৃষ্ঠাত থকা অঙ্ককেইটা আমাক করবলে দিছিল। পৃষ্ঠাটো 23 নহয়, 28 পৃষ্ঠাত আমার আছে এইকেইটা কোন আমি করেছো, গতি ক্লাস ফাইভর সকল স্টুডেন্টে এইকেইটা করবা আর রহন, লগতে তুমিও এইকেইটা করে চাবা কোনমান যন্ত্রের সহায়ত গোটেকেইটা কোন জোখি নারায়ণ সরক পঠিয়ে দিবা হোয়াটসঅ্যাপত। তারপর পেজ অর্থাৎ 29 পৃষ্ঠাত তোমালোক আমার এইকেইটা আসলে ইয়াদে সূক্ষ্ম গুণ, তারপর স্থূল গুণ, সমগুণ, কোনটো কোন কোন ইয়াতে যে কোনবোৰ দিয়া আছে এই কোনবোৰ কোনটো হয় কোনটো কোন হয় সেইটো আমাক তলত লিখি গ্রুপত আমাক পঠিয়ে দিব দিছে স্যারে, এইখানে আমার হোমওয়ার্ক হিসাবে দিছিল স্যারে। রহন এটা বুঝি পাইছানে কোনর বিষয়ে? হয় আমি বুঝি পাইছো ধুনকি, ঠিক আছে তেন্তে বলা ঘরলে যাও। বলা রমিবা, বাই বাই এভরিবডি। ভিডিওটি চাওয়ার বাবে সকলকে ধন্যবাদ, লগতে ভিডিওটি চাই কেনে পালে কমেন্ট বক্সত জানাবলে নাপাহরিব, আর যদি ভাল পাইছে তেনেহলে লাইক করিব, কমেন্ট করিব, ইয়ার লগতে শেয়ার করিবলে নাপাহরিব, আর আগলে এনেদরে ভিডিওবোর পাই থাকিবলে সাবস্ক্রাইব করিবলে চ্যানেলটি সাবস্ক্রাইব করিবলে নাপাহরিব। থ্যাংক ইউ, বাই বাই।